মই নীৰজৰ খুৰাক হয়। খুৰাক হয়? মই খুৰাক হিচাপে কি ক'ম আৰু, এতিয়া অসমবাসীৰ মনততো শান্তি লাগিছে ন, মানুহ বদলি মানুহ মানুহ এটা মৰিছে, হা সেইটোতো ৰাইজে ভালেই পাইছে, কোনো কথা নাই। বা যি নহওক, সৰুৰ পৰা যেতিয়া এটা কেঁচুৱা তুলি তালি ডাঙৰ দীঘল কৰে, ডাঙৰ হ'লে এনেকুৱা এটা হ'ব বুলি কোনোতো নাভাবে ন, আমিও ভবা নাছিলোঁ। সেইটো মৃত্যু মানে কি আকস্মিকেই হৈছে, ধৰক কওঁ বুলিতো কোনো কোৱা নাই ন, পাব্লিকৰ মাজত হৈছে, অকল ইহঁতিয়ে যে মাৰিছে এইটো কথা নাই, বহুত কি কৰিলে এওঁ মাৰিছে বা বেলেগেও মাৰিছে, এতিয়া বহুতে মাৰিছে, অকল এজন মানুহতে এজন মানুহক মাৰিব নোৱাৰে ন। নীৰজৰ মাকো মাতি এই আজি নীৰজো ধৰি লওক যিজন ল'ৰা যে ঢুকালে আমাৰ যো ছাত্ৰখণ্ডাৰ ল'ৰাজন, তেওঁ কাজিয়া এখন হ'ব বুলি ওলাই অহা নাছিলে, বা আমাৰ ঘৰৰ পৰা নীৰজত ওলাই অহা নাছিলে যে কাজিয়া কৰিমগৈ বুলি, এনেকুৱা এটা সেইটো আকস্মিকেই হৈছে, সেইটোতো কৰিম বুলি কোনো ওলাই অহা নাই, তেওঁলোকো ওলাই অহা নাই, ইও ওলাই অহা নাই, নহয় জানো। তেওঁ ফিছ মাৰ্কেটত ব্যৱসায় কৰে, মাছৰ ব্যৱসায়, ফিছ মাৰ্কেটত তেওঁ মাছৰ ব্যৱসায়হে হয়। এজন হৈছে ৰাকেশ দাস ডাঙৰ, তেওঁ মাছৰ হোলচেলে আছে, তেওঁ ইয়াৰো মাছৰ হোলচেলে আছে, আৰু সঞ্জু দাস বুলি যিজন অকণি বুলি অকণি বুলি কয়, তেওঁ মাছৰ হোলচেলে আছে, মাছৰ ব্যৱসায় কৰে। এইটো অপৰাধমূলক, এইটো মানুহেতো কয়েই, কিন্তু কোৱাটোও নালাগে, কোৱাটোততো কোনো কথা নাই। আজি অলপ দিনৰ পৰা ঘৰৰ পৰা নোলোৱাই হৈছিলে, সেইদিনাখন তাৰ কোৰ্টত কিবা কেছ আছিলে নেকি, কেছৰ পৰা আহি আহি পেলাই নিয়জ কোৰ্টৰ পৰা আহিছিলে, কেছৰ তাৰিখ আছিলে কিবা, অঁ কোৰ্টৰ পৰা আহিছিলে, আহি সেই ঘটনা সময়তে তাত উপস্থিত হ'লহি। আমাৰ নিজৰ ব্যক্তিগত গাড়ী আছে, আমিতো পেলাই দিব নোৱাৰোঁ, কি জনাইছে নাজনাইছে আমাৰ এইবোৰ দৰকাৰ নাই, তেওঁলোকক গাড়ী ভাড়া দিলোঁ এটা ভাড়া মৰা গাড়ী, গতিকে নিনিয়া নাই, আমাৰ নিজৰ গাড়ী আছে, আমাৰ নিজৰ গাড়ী নিনিম, নিনো বুলি কোৱা নাই, তেওঁলোকে কৈছে আমাৰ ভাড়া আছে যাব নোৱাৰোঁ, বছ আমাৰ ব্যক্তিগত নিজৰ গাড়ী আছে আমাৰ নিজৰ গাড়ী দিম, আমিতো গাড়ীখন ডেড বডিটোৰ কাৰণে পেলাই দিব নোৱাৰোঁ, নিজৰ ঘৰৰ গাড়ী আছে গাড়ী দি লৈ যাম।